মহামান্য উচ্চতম ন্যায়ালয়ত প্ৰথমবাৰৰ বাবে অসমৰ চাৰিটা গোচৰ সাংবিধানিক বিচাৰপীঠত বিচাৰ আৰম্ভ হ'ব অহাকাইলৈ 20 ছেপ্টেম্বৰৰ পৰা। আৰু এই গোচৰৰ বিচাৰ দীঘলীয়া হ'ব। দীঘলীয়া হ'লেও আমি অসমৰ খিলঞ্জীয়াৰ সুৰক্ষাৰ সংক্ৰান্তত কিছু স্থায়ী তথা সাংবিধানসন্মত ন্যায়িক সিদ্ধান্ত হ'ব বুলি আমি আশাবাদী। আৰু গোচৰ চাৰিটা হ'ল 562/2012, 886/2014, 311/2015, 86/2016। এই চাৰিটা গোচৰ বিচাৰ হ'ব পৰ্যায়ক্ৰমে সাংবিধানিক বিচাৰপীঠত। আৰু এই বিচাৰপীঠৰ মুখ্য ন্যায়াধীশ ধনঞ্জয় যশৱন্ত চন্দ্ৰচূড়ৰ নেতৃত্বত 5-জনীয়া সাংবিধানিক বিচাৰপীঠে এই বিচাৰ চলাব। উল্লেখযোগ্য যে আমাৰ মূল গোচৰটোত আমি 1955 চনৰ নাগৰিকত্ব আইন, 1986 চনত সংশোধন কৰি ছয়ক যুক্ত কৰি 71 চনৰ 24 মাৰ্চৰ ভিতৰত পূব পাকিস্তানৰ পৰা পলাই আহি অসমত প্ৰৱেশ কৰা অবৈধ পূব পাকিস্তানী বিদেশী লোকৰ নাম ভোটাৰ তালিকাত তথা অন্তৰ্ভুক্ত কৰি তথা তেওঁলোকক নাগৰিকত্ব দিয়াৰ যি ব্যৱস্থা কৰিছিল অসমত, সেই ব্যৱস্থাৰ জৰিয়তে ভাৰতৰ সংবিধানৰ 5, 6, 14, 21, 29, 355 নং ধাৰা উলংঘা কৰাৰ অভিযোগ উত্থাপিত হৈছে। আৰু এই গোচৰটো 2-জনীয়া বিচাৰপীঠে দীঘলীয়া শুনানি লৈ 5-5 জনীয়া সাংবিধানিক বিচাৰপীঠলৈ প্ৰেৰণ কৰিছিল। আৰু ঠিক তেনেদৰে বাকীকেইটা গোচৰতো বিদেশীৰ সন্তানৰ নাগৰিকত্ব সংক্ৰান্তীয় আৰু নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কা বুলি প্ৰবলভাৱে প্ৰচাৰিত 2019ত যিখন আইন আনিলে সেই কাৰ নটিফিকেশ্যনখনকেই মহাসংঘৰ জৰিয়তে আমি অবৈধ বুলি প্ৰত্যাহ্বান জনাইছিলোঁ, সেই গোচৰৰো শুনানি হ'ব। গতিকে এই চাৰিটা গোচৰৰ শুনানিৰ জৰিয়তেই অসমৰ খিলঞ্জীয়া জনগণৰ ভৱিষ্যত নিৰ্ণয় হ'ব, অসমীয়া খিলঞ্জীয়া জনগণৰ ৰাজনৈতিক অধিকাৰ, সামাজিক অধিকাৰ, মাটিৰ অধিকাৰ, সম্পদৰ অধিকাৰ, ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনদমতে অসমৰ খিলঞ্জীয়া কি ধৰণে সুৰক্ষিত হ'ব বা কি ধৰণৰ ব্যৱস্থা ল'ব এই সম্পৰ্কত এটা চূড়ান্ত ৰায়দান হ'ব বুলি আমি আশাবাদী। গতিকে অসমৰ খিলঞ্জীয়া জনগণক আমি আগন্তুক দিনকেইটাত অসমৰ খিলঞ্জীয়াৰ স্বাৰ্থত সুপ্ৰিম কোৰ্টে ৰায়দান কৰিব বুলি আমি আশাবাদী।